বন্ধুসকল ভালে আছেনে? আশা কৰোঁ সকলোৰে ভাল। আজি বনাবলৈ লৈছোঁ এটা নতুন ৰেচিপি, পাস্তা, এগ পাস্তা বনাম। সেইদিনাখন এটা বনাইছিলোঁ ভেজিটেবল পাস্তা মেক্ৰনি, আজি পেনে পাস্তা বনাম। ৰিফাইন তেল দিছোঁ, তেলখিনি গৰম হৈ লওক। ক্ষন্তেক সময়ৰ পাছত তেলখিনি গৰম হৈ গৈছে, তেল গৰম হৈ গৈছে। এতিয়া ইয়াত নহৰু কেইটামান কাটি লৈছিলোঁ, দি দিছোঁ। জাষ্ট মিক্স কৰিম। এতিয়া ইয়াত পিঁয়াজ দি দিম, চব পিঁয়াজ অকণমান ভাজি লওঁ। জাষ্ট অলপমান, বেছি ভাজিব নালাগে। পাস্তা বইল ৰেচিপিটো মই দেখুওৱা নাই, আগৰ ভিডিঅ'টো মোৰ চাই ল'ব। মই ওপৰতো দি দিছোঁ কাৰ্ডত আৰু তলত লিংক দি দিম। আগৰ ভিডিঅ'টো চাই ল'লে কেনেকৈ বইল কৰিব লাগে পাস্তাখিনি গম পাই যাব। সেইকাৰণে মই ইয়াত ভিডিঅ'টো নিদিলোঁ, পাস্তা বইল কৰা ভিডিঅ'টো। যিকি নহওক, পিঁয়াজখিনি মোৰ ভজা হৈ গৈছে। এতিয়া ইয়াত মই বিলাহী দিম, বিলাহী দি দিছোঁ। বিলাহী দি লগে লগে নিমখ, অলপ জলকীয়া গুড়া, অলপমান জিৰা পাউডাৰ মিক্স কৰিম ভালকৈ। আৰু এইখিনি অকণমান সময় এনেকৈ লৰাই লৰাই ভাজি ল'ম। মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ বেয়া লাগে নেকি? কমেণ্ট চমেণ্ট একো নকৰে যে, কমেণ্ট কৰিব যে মোৰ ভজা হৈ গৈছে। ইয়াত এতিয়া মই পাস্তাখিনি দি দিম, পেনে পাস্তা হয়। আৰু লগে লগে মই কণী দুটা ভাঙি লৈছিলোঁ, সেইখিনি দি দিম। এনেকৈ দিম যাতে পাস্তাবোৰ ভিতৰে ভিতৰে কণীখিনি সোমাই যায়, তেতিয়া খাবলৈ ধুনীয়া টেষ্ট এটা আহে। দেখিছে নহয়, পেনে পাস্তাৰ ভিতৰে ভিতৰে যি ফুটা আছে, সেই মাজে মাজে যাতে কণীবোৰ সোমাই যায়, এনেকৈ দি দিছোঁ। জাষ্ট অকণমান এনেকৈ থৈ দিম অলপ সময়, তাৰপাছত গোটেইখিনি মিক্স কৰিম, হৈ যাব। মই এতিয়া মিক্স কৰোঁ। পাস্তা ৰেডি হৈ গৈছে। এতিয়া ইয়াতে মই অলপমান ধনিয়া কাটি থৈছিলোঁ, সেইখিনি দিম, মিক্স কৰি দিম গোটেইখিনি। এয়া মোৰ পাস্তা ৰেডি হৈ গৈছে। একেবাৰে সহজভাৱে মই বনাইছোঁ। আপোনালোকে যদি আৰু কিবা কিবি মডিফাই কৰিব বিচাৰে, কৰি ল'ব আপোনাৰ ইচ্ছামতে। তো ভিডিঅ'টো ইমানেই, ভাল লাগিলে লাইক এটা কৰি দিব।